এই নির্বাচনী পরিক্রমা এই বিশেষ খণ্ডলে পুনৰ এবাৰ মই পাপৰিয়া আৰু প্ৰিয়াঙ্কাই স্বাগতম জনাইছো আৰু আপোনালোকৰ মাজত আমি পুনৰ আহিছো আজি আমাৰ শেষৰটো খণ্ড আৰু আমি ইতিমধ্যে যাত্ৰা আৰম্ভ কৰিছো আমাৰ অফিচৰ পৰা এটা ব্যস্ততাপূৰ্ণ অঞ্চল গণেশগুৰিৰ পৰা আমি যাত্ৰা আৰম্ভ কৰিব লৈছো আজি আমাৰ লগত আছে জনপ্ৰিয় কণ্ঠশিল্পী সুৰেখা ছেত্ৰী আৰু লগতে আহিছে সাংসাৰীৰ পৰা কেইবাগৰাকীও মহিলা আজি আমি সাংসাৰীলৈ আপোনালোকক লৈ যাম কিন্তু আমাক আগবঢ়াই নিবলৈ তেওঁলোক আমাৰ ওচৰলৈ আহিছে আৰু তেওঁলোকৰ সৈতে আমি আজি আমাৰ এই বিশেষ যাত্ৰাটো আৰম্ভ কৰিম আৰু সুৰেখা স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানলৈ থেংক ইউ ছ' মাছ দাদা থেংক ইউ আমাৰ লগত আজি এই যাত্ৰাটো কৰিবলৈ পাই কেনেকুৱা লাগিছে খুব ভাল লাগিছে আচলতে এনেকুৱা ধৰণৰ যাত্ৰা মই কৰি পোৱা নাই আগতে ছ' আই এম ৰিয়েলি এক্সাইটেড থেংক ইউ ভাল লাগিছে এটা গান আৰম্ভণিতে বিহুৰ সময়ত ঐ জাপ মাৰি পলালে ঐ চেঙা বাইদেউ অকণমান চিঞৰি দিব অকণমান ঐ জাপ মাৰি পলালে ঐ চেঙা ঐ হাত মেলি নাপালো ঐ তোমাৰে বাৰীৰে ঐ পকা সুমতিৰা টেঙা ঠিক আছে আমি আৰু গান শুনিম আমাৰ যেতিয়া আমি গাড়ীত উঠিম তেতিয়া আমি আৰু গান শুনিম আৰু আমাৰ লগত বাইদেউ আছে কেইবাগৰাকী মহিলা আছে আমাৰ লগত তেওঁলোক চাংচাৰীৰ পৰা আহিছে আমাক আগবঢ়াই নিবলৈ আৰু আমি আজি এই যাত্ৰা লৈ যাম চাংচাৰীলৈ গুৱাহাটীৰ বিভিন্ন অঞ্চল আমি ঘূৰিম আৰু তাৰপিছত আমি যাম চাংচাৰীলৈ তেতিয়াহ'লে আমি আগবাঢ়িছোঁ চাংচাৰীলৈ বুলি প্ৰিয়াংকা হয় আমি চাংচাৰীলৈ এতিয়া আমাৰ যাত্ৰা আৰম্ভ হ'ব আমি উঠিছোঁ আৰু পাপৰি এইকেইদিন কিন্তু এই বাহনখনত উঠি খুব ভাল লাগিছে আৰু আমাৰ লগত থকা আমাৰ অতিথিসকলে নিশ্চয় ভাল পাইছে বাহনখনত উঠিছোঁ আৰু আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ আৰু গাড়ীখন চলিলেই ভাল লাগি যায় পিছে ওপৰত বিৰাট ৰ'দ আৰু ৰ'দত এনেকৈ বহি আমাৰ লগত যাত্ৰা কৰি কেনেকুৱা লাগিছে বাইদেউ কওকচোন ভালে লাগিছে খুব ভাল লাগিছে আজি ৰ'দতো ভাল লাগিছে এনেকুৱা ট্ৰাক এখনত উঠি পাইছে প্ৰাৰ্থনা এটাৰে আপুনি আৰম্ভ কৰিম কৈছিলে ন প্ৰাৰ্থনাৰে ঠিক আছে চৰণে হৰণ লৈ লৈ আমি আহৰি চৰণে হৰণ লৈ লৈ আমি চৰণৰ ছত্ৰ ছায়া দিয়া দৌৰ কৰা মায়া কৰা দয়া প্ৰভু ভগৱন্ত কৃপা কৰায়ে হৰি যদুমণি ঐ ৰাম চৰণে হৰণ লৈ লৈ আমি হৰি চৰণে হৰণ লৈ লৈ আমি আমি কথা আগবঢ়াই লৈ যাম তাৰ মাজে মাজে আছেই নহয় আমাৰ ৰচকী বাইদেউ বিহু শুনাবলৈ আছে ঢেৰ কাম আছে আমাৰ সুৰেখা আছে কথা শুনাম আমি যিহেতু পুনৰ এবাৰ নিৰ্বাচনৰ প্ৰসংগলৈ আহোঁ এগৰাকী সাংসদক আমি আগবঢ়াই দিম এবাৰ গতিকে সেই সাংসদগৰাকীয়ে কিদৰে সংসদত গৈ আমাৰ যিবোৰ সমস্যা সেই সমস্যাসমূহ তেওঁ জনাব উত্থাপন কৰিব সেয়া সঁচাকৈ গুৰুত্বপূৰ্ণ কথা মই কেৱল গুৱাহাটী সমষ্টি বুলি নাই কোৱা মই গোটেই ৰাজ্যৰ কথাই কৈছোঁ আমাৰ অসমৰ কথা কৈছোঁ গতিকে কি আশা কৰে আচলতে আমাৰ সমস্যাবিলাক কেনেধৰণে উত্থাপন কৰাটো বিচাৰে আমাৰ সমস্যাটো দূৰ কৰাটোৱে বিচাৰোঁ দেশৰ হকে দেশখন ভাল কৰিবৰ কাৰণে বিচাৰোঁ নিবনুৱা সমস্যাৰ কাৰণে বিচাৰোঁ এনেকৈ বহুত আৰু কওক বাইদেউ আপোনাৰ হাতত আছে কওক আপুনি কি কি বিচাৰিছে আমাৰ অসমত বহুতো সমস্যা আছে যেনেকৈ গাঁৱে ভূঞে
সকলো চহৰ নগৰ সকলোতে আছে বিশেষকৈ আমাৰ নারী সমাজৰ যিবিলাক মানে ঘটনা এক্সিডেণ্টবিলাক হৈ থাকে সেইটো সঁচাকৈয়ে আমাৰ লাজ লগা বিষয় হৈ পৰিছে আমাৰ নারীসকলক সম্পূৰ্ণ সুৰক্ষা দিব পৰা নাই সেইকাৰণে এই চৰকাৰখন যিজন আহে আৰু আমাৰ মাজলৈ প্ৰতিনিধি হিচাপে ৰাইজৰ সেই তেওঁক আমি এইদৰে ক'ব বিচাৰোঁ যে যাতে আমাৰ নারীখিনিক সম্পূৰ্ণ সুৰক্ষা দি নারীৰ ভৱিষ্যতে মানে ভয় বা আমি বাহিৰত যাতে ভালকৈ ওলাব সোমাব পাৰোঁ সেইটোৱে আমি বিচাৰোঁ আমাৰ ইয়াৰ পৰা যি দলৰ প্ৰাৰ্থীয়ে নিৰ্বাচিত নহওক লাগিলে সমস্যাবোৰ যাতে আমাৰ সমস্যা বুলি ভাবে হয়নে সুৰেখা কি ক'বা নিশ্চয় যিমানবোৰ প্ৰব্লেমছ হৈ আছে সকলোবোৰ যাতে চল্ভ কৰে ভাল চৰকাৰ এখন আহক তাৰে কামনা কৰিছোঁ চ' তেতিয়াহ'লে অকণমান গীতৰ চিতৰ মাতৰ মাজলৈ যাওঁ আকৌ আমি আগবঢ়াই লৈ যাম আমাৰ কথা প্ৰসংগ কাৰণ বিহু সুৰেখা কেনেকৈ প্ৰগ্ৰেম যথেষ্ট কৰিছা নিশ্চয় গতিকে আমি এটা শুনো ঐ গগনাৰ অনি গগনা পুৰণি গগনা পুৰণি মোৰে মাকন্দেহ ঐ গগনা কি হেৰে গগনা কি হেৰে বাই এফালে দুচাতি মাজতে চাতি মাজতে চাতি মোৰে মাকন্দেহ ঐ মুগা সূতা লগাই এ বাৱে মাকন্দেহ ঐ মুগা সূতা লগাই মুগা সূতা লগায়ে বাওঁ ঐ ৰৈ ৰৈ ৰতি মইনামতি তোমালোকৰ ঘৰলৈ ঐ ৰৈ ৰৈ ৰতি মইনামতি সদায় যাব পাৰোঁ মই ৰৈ ৰৈ ৰতি মইনামতি যদি দিয়া মৰমৰ যদি দিয়া মৰমৰ মাত এই ৰৈ ৰৈ ৰতি মইনামতে তোমাৰে ঐ নিচিনা ৰৈ ৰৈ ৰতি মইনামতি আলহী ঐ আহিলে ৰৈ ৰৈ ৰতি মইনামতি খোৱাব নোৱাৰিম খোৱাব নোৱাৰোঁ ভাত থেংক ইউ মই ভাবোঁ সুৰেখা বাইদেউ বহক আৰু বিহু প্ৰগ্ৰেমটো সুৰেখাই কৰি আছে মই ভাবোঁ আজি বিহুতকৈও বেছি ভাল লাগিছে যেন লাগিছে নহয় জানো এনেকুৱা ধৰণৰ বিহু মঞ্চ আমি ক'তো পোৱা নাছিলোঁ ইমান কৰ্মশালা কৰোঁ যদিও মানে আজিৰ নিচিনা এনেকুৱা মানে পাৰফৰ্মেঞ্চ পোৱা নাই আৰু আজি দিন দুপৰীয়া আমি এনেকুৱা ৰাতিপুৱাই ওলাইছোঁ ইমান ৰ'দত ধুনীয়াকৈ বিহু গান গাই ভাল লাগিছে বিহু ৰ'দটোৱে যথেষ্ট কষ্ট দিছে প্ৰিয়ংকা আমি উৰণি ল'ব লগা হৈছে আৰু যি নিৰ্বাচনী পৰিক্ৰমা যাত্ৰা আমি আৰম্ভ কৰিছোঁ চাংচাৰিলৈ আশা কৰোঁ যাতে আমি যাত্ৰাটোত ৰ'দটো কিছু কমি যায় নে কি কয় আপুনি আমাক লৈ গৈছে ঠিকেই চাংচাৰিৰ বতৰ কেনেকুৱা বাৰু চাংচাৰি পোহৰ বহুত বেছি আৰু বেছি হ'ব গোটেই শ্ৰীময়ী পৰিক্ৰমাটো উজ্জ্বল কৰিম ভৱিষ্যতে যাতে শ্ৰীময়ী পৰিক্ৰমাটো আকৌ এনেদৰে থাকি যায় এনেদৰে আগবাঢ়ি যায় তাৰ কাৰণে আমি যাত্ৰা অব্যাহত ৰাখিম আকৌ আমি শ্ৰীময়ী পৰিক্ৰমাত আকৌ প্ৰিয়ংকা আৰু পাপৰি লগ হ'ম আৰু তেওঁলোকে যদি আমাক বিচাৰে আমি তেওঁলোকৰ লগত সদায় থাকিম এয়ে আমি তেওঁলোকৰ ওচৰত কামনা কৰিলোঁ আৰু কেনেকুৱা কি কাৰ্যসূচী আছে অনুষ্ঠান কি তেওঁলোকে পৰিৱেশন কৰিব আৰু সুৰেখা আমাক আৰু বেলেগ বেলেগ গান শুনাব লাগিব সুৰেখাৰ নিজৰ গান শুনো এবাৰ পৰ্বতীয়া মেঘৰে বুকুতো মোনা পাহাৰী মই ছোৱালী নুসুধিবা মই লিম্বু গুৰুং নে মগৰ ৰাইতা মাং নে গোৰ্খালী এই সেউজী অসমৰ সেউজীয়া মন পুৱাৰ কোমল ৰদালি এ মায়া কচু বাছ ঝৰ্ণ খুমা এ নেপালী ভাইনী আসামীয়া হোমা এ বুৱাব বিচাৰোঁ মৰমৰে নৈ এ নেপালী যদিও অসমীয়া মই জনপ্ৰিয় গীত আৰু ভাল লাগিছে এইবাৰ যেতিয়া বিহু পাতিব এতিয়াতো বহাগী বিদায়লৈকে মানুহে বিহু পাতিয়ে থাকে গতিকে সুৰেখাক মাতিব নিশ্চয় তাৰমানে চাংচাৰিত মই বিহু মঞ্চ এখন পাম আৰু মানে বহুত প্ৰগ্ৰেম কৰিছে ইতিমধ্যে বিহু কৰিছে আৰু সুৰেখা যাব লাগিব এবাৰ শ্ৰীময়ী ফালৰ পৰা যাব লাগিব আৰু
এবাৰ আহি থাকোঁতে বাইদেউ আমাক কৈছিলে যে আকৌ বিয়া পাতিবা নেকি, ফোন দিব। আমাৰ দ্বিতীয় বিয়াৰ কাৰণে প্ৰপজেল এটা পাইছে বাইদেউৰ পৰা, ল'ৰা চৰা চাব প্ৰস্তাৱ আগবঢ়াইছিল, ফোন দিব। আমাৰ দেৰিয়ে হ'ল আচলতে, মই বৰ্তমান খালী আছোঁ কিন্তু তোমাৰ চান্স আছে আৰু ঠিক আছে। এতিয়া আমি কইনা হৈ বহি আছোঁ ইমান ৰ'দত, নোৱাৰে নি বাইদেউ সেই সুযোগ নাই নি? নিশ্চয় পাৰি, নিশ্চয় পাৰি, দুবাৰ দুবাৰ নালাগে, চাৰিবাৰো পাৰি। ইচ্ছাৰ কথা, মনটোৱে ধন, মন যদি ঠিক থাকে চাৰিবাৰো পাতিব পাৰে। শ্ৰীময় বিয়া আজি ফুল চন্দন তুলসী ভৰিল নে নভৰিল ৰাধা তোমাৰ কলসী। বৰ্তমান আমাৰ যিজন বিধায়ক, আপোনালোকে সকলোৱে জানে যে অসমৰ উৎকৃষ্ট বিধায়ক হ'ল যে আমাৰ হিমন্ত বিশ্ব শৰ্মাদেৱ। তেখেতে আমাৰ জালুকবাৰী সমষ্টিত বহুত কাম কৰিছে, কিন্তু কাম কৰিলেও কি হ'ব, কি আমাৰ অকল চাংচাৰী বা আমাৰ জালুকবাৰী সমষ্টিত কৰিলে নহ'ব, অসমৰ গোটেই যাতে গোটেই জিলাতে বা ৰাজ্যতে যাতে আমাৰ উন্নতি হয় সেইখিনিহে মই বেছি বাঞ্ছা কৰোঁ। ধন্যবাদ, ধন্যবাদ জনাইছোঁ। আৰু গতিকে আমি এবাৰ আকৌ তাৰ মাজত কিবা কিবি অনুষ্ঠানৰ মাজলৈ যাওঁ, আপোনালোকে আৰু কিবা এটা শুনাওক আমাক, আপুনি এনেই বহি আছে, কিবা এটা কৰক। আজি চাংচাৰীৰ পৰা আমাক লৈ যাবলৈ আহিলে, ইমান দূৰ আহিলে, এতিয়া মনে মনে বহি থাকিলে কেনেকৈ হ'ব? অসমৰকে মই এটা অকণমান গান গাই দিছোঁ। মানুহে মানুহৰ বাবে যদিও অকণো নাভাবে, অকণো সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া, মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি পাৰ হয় প্ৰবাল সোঁতত, তুমিহে নোৱাৰিবা কি, মানুহ যদিহে নহয় মানুহ, দানৱ যদিহে নহয় মানুহ, মানুহ যদিহে নহয় মানুহ, দানৱ কাহানিও নহয় মানুহ, এই দানৱ কাহানিও হয়ে মানুহ, লাজ কি লাজ নোপাব, মানুহে মানুহৰ বাবে। বহুত বহুত ধন্যবাদ বাইদেউ। আৰু যিহেতু সুৰেখা বহি আছে, এতিয়া সুৰেখাই যিকোনো এটা ভাল লগা গান, সুৰেখাৰ নিজৰ গান বুলি নহয় যিকোনো এটা ভাল লগা গান যদি গায়, আমাৰ এই পৰিৱেশটো অকণমান ভাল লাগিব, ৰ'দত পৰি গৈছোঁ। শুনিম বাইদেউ, এবাৰ সুৰেখা শুনিম, হয় শুনি ল'ম। আপোনাৰ ৰাইজে কেনেকুৱা ধৰণৰ গীত বিচাৰে? বিহু আপুনি আৰম্ভ কৰি দিয়ক, বিহু বুলি নহয় যিকোনো ভাল লগা গান এটা। ঠিক আছে, সুৰেখাৰ ফেভৰেট ছিংগাৰ কোন হয়? মোৰ গায়ত্ৰী হাজৰিকা বা সুবাসনা দত্ত বাক ভাল পাওঁ। গায়ত্ৰী বাৰ গীতটো গালে অকণমান শ্ল' হয়, ইয়াত আকৌ নিমিলিব বস্তুটো, চ' অকণমান নাচিব পৰাই গাওঁ ন। ৰিচেণ্টলি ওলোৱা মোৰ মনত নাই, মই দিশৌ ন গাই দিছোঁ। মৰম এৰিব নোৱাৰো মৰিব, তেনেহ'লে এতিয়া কি কৰো, এটা বিহু সময় নাচিব লাগিছিলে অলপ। আৰু পাপৰি আজি আমাৰ বহুত ৰ'দ এই যাত্ৰাটোত, কিন্তু আমি এনেদৰে যাত্ৰা কৰিব লাগিব আৰু আমি চাংচাৰীলৈ যাব লাগিব। কিন্তু আমাৰ মাজত সুৰেখা আছে, সুৰেখাই বেছি সময় আমাক দিব নোৱাৰিব যিহেতু আজি বিহুৰ সময়, কিন্তু বাকী যিসকল যাত্ৰী আমাৰ লগত আছে তেওঁলোক আমাৰ সৈতে থাকিব। যিহেতু তেওঁলোকে আমাক চাংচাৰীলৈ নিবলৈ আহিছে, আমি তেওঁলোকৰ সৈতে চাংচাৰীলৈ যাম। আৰু আমাৰ সৈতে সহযোগ কৰিব নম্ৰতা শৰ্মা,
আমি কৈ আহিছো নারী শক্তি অসমৰ প্ৰেছিডেণ্ট নম্রতা শর্মায় আমার হইতে যোগ দিব কিছু সময় পিছতে হয়তো সাংসারিত গৈও তেওঁ আহিব পাৰে কিন্তু থাকিব আৰু লগত এই সকল আছে আমাৰ লগত অতিথি আমি এই যাত্ৰা এনেদৰে চলাই গৈ থাকিম আৰু পাপৰি আমি এতিয়া সুৰেখাক বিদায় দিব লাগিব আৰু বহু কাম এৰি আমাক সুৰেখাই এখিনি লগ দিলে বহুত বহুত ধন্যবাদ নিয়ে নিয়ে গান শুনালে বহুত বহুত ধন্যবাদ থ্যাংক ইউ সো মাচ শুভেচ্ছা জনালো থ্যাংক ইউ আপোনালোকেও থাকিম মোক ইয়ালৈ পাত্ৰৰ বাবে এই মুহূর্তত আহি উপস্থিত হয়েছো সাংসারিলৈ বহু সংখ্যক লোক আমার বাবে অপেক্ষা করে আছে দেখি মনটো ভাল লাগিছে কিন্তু প্রিয়াঙ্কা মই তোমালোক দুগৰাকীক মই সম্বোধনাটা দিব বিচাৰিছো গতিকে সম্বোধনাটো ললে মই ভাল পাম ধন্যবাদ আৰু এইখিনিতে আমি জনাব লাগিব আমাৰ লগত আজি আমাৰ সকলোৰে চিনাকি নম্রতা শর্মাক চিনি পায় সকলোলৈকে ভাল লাগিছে আপোনালোকৰ ওচৰত আহি আৰু নিশ্চয় আজি চাগে এটা নতুন অনুভৱ হ'ব কাৰণ শ্ৰীমৰী অনুষ্ঠানটোৰ জৰিয়তে যিটো যাত্ৰা মই ইতিমধ্যে কেইবাটাও যাত্ৰাত সমভাগী হৈছোঁ আৰু আজি আপোনালোকৰ ওচৰত আহি ইমান মহিলা দেখিছোঁ খুব ভাল লাগিছে সঁচাকৈ নাৰী শক্তিৰ এটা অনন্য প্ৰকাশ আজি ঘটিব যেন লাগিছে কাৰণ এইটো অঞ্চলৰ নাৰীসকল ওলাই আহিছে আৰু সকলো নাৰীকে দেখি এনেকুৱা লাগিছে যে সকলো নাৰীয়ে সজাগ আৰু সচেতন আৰু প্ৰতিগৰাকী নাৰীলৈ মোৰ অশেষ শুভকামনা আৰু ধন্যবাদ আমাৰ খুব সুন্দৰ নৃত্যটো উপভোগ কৰিলে আৰু অকণমানি অকণমানি ছোৱালীকেইজনী গান গাইছে আৰু অসম দেশৰ ছোৱালী এনেও ধুনীয়া ঠিকে আছে আৰু আমি যিহেতু আজি আমাৰ উদ্দেশ্যটো হৈছে নিৰ্বাচনী পৰিক্ৰমা প্ৰিয়াংকা নিৰ্বাচনী পৰিক্ৰমা শ্ৰীময় নিৰ্বাচনী পৰিক্ৰমা গতিকে আমি আমাৰ অনুষ্ঠান আগবঢ়াই লৈ যাম নিশ্চয় বহু অনুষ্ঠান আৰু আছে কিন্তু তাৰ মাজতে বহু কেইগৰাকী ব্যক্তি আছে আমি সুধিব লাগিব এবাৰ কি বিচাৰে কি বিচাৰে চৰকাৰৰ পৰা এবাৰ নিৰ্বাচনক লৈ কি আশা কৰে আপোনালোকে কোনে ক'ব হাত দাঙক বিজেপি চৰকাৰে যিখিনি কৰিছে আৰু আগন্তলৈকে যাতে বহুত কিবা কিবি কৰে তাৰে আশা লৈ পেলাই আমি আছো তেওঁলোকে আমাক বহুত কিবা কিবি দিয়ে গোটেই মহিলাখিনিক বহুত কিবা কিবি দিয়ে মানে কি বিচাৰে সেইটো কৈ দিওঁ ৰাজ্যৰ উন্নতিৰ কাৰণে বিচাৰিছো কি সমস্যা আছে সাংসাৰিত কি সমস্যা আছে যি সমস্যাৰ কথা আপোনালোকে ক'ব বিচাৰে ড্ৰেইনৰ সমস্যা আছে সাংসাৰিত ঘৰ দুৱাৰ লেট্ৰিন বাথৰুমৰ সমস্যা আছে চৰকাৰে অনাময় আঁচনি দিছে সেইবোৰ কি হৈছে দিছে কিন্তু সিমান এটা ঠিক হোৱা নাই এইবিলাক অলপ ভাল হ'ব লাগে ঘৰ দুৱাৰবিলাক ভাল হ'ব লাগে ঠিক আছে আৰু বহু লোক কব ঠিক আছে আৰু এটা কথা এবাৰ দল চাব নে প্ৰাৰ্থী চাব কি চাব আপোনালোকে একেলগে জোৰেকে কওক দল মোদী চৰকাৰ সকলোৱে দল চাব নে আমি কেৱল মানে মোদী চৰকাৰ আহিব লাগে আমাৰ যিখিনি আমাৰ বাকী কাম আছে আমি এই চৰকাৰখনে আমাক কৰিব লাগে কাৰণ মোদী চৰকাৰ যদি এইবাৰ নাহে বেলেগ আহে আকৌ খেলি মেলি কৰি পাঁচ বছৰ শেষ কৰি দিব লাগিব সেইবাৰ সেইকাৰণে কৈছোঁ আকৌ এবাৰ আকৌ এবাৰ তাৰমানে যি দেখিলোঁ আমি ইয়াত মোদী চৰকাৰ বিচাৰে নম্ৰতা কি ক'বা আমি নম্ৰতাৰ পৰা এবাৰ সুধিব পাৰোঁ নম্ৰতা আমি মিশ্ৰিত কালিৰ দিনটোত আমি যেতিয়া ঘূৰিছিলোঁ কোনোবাই কৈছিলে মোদী চৰকাৰ কোনোবাই কিন্তু পৰিৱৰ্তন বিচাৰিছিলে আজি কিন্তু দেখিবলৈ পোৱা গৈছে যে সকলোৱে একেমুখে মোদী চৰকাৰ আচ্ছা ঠিকে আছে আমি ভাবোঁ যে ৰাইজে যিখন চৰকাৰ বিচাৰে সেইখন চৰকাৰে আহিব লাগে সেইটোৱে ৰাইজৰ সিদ্ধান্তটো চৰম সিদ্ধান্ত কিন্তু তাৰ মাজতে আমি বিচাৰোঁ যে যিখন চৰকাৰে সকলোখিনি দুৰ্নীতিমূলক যিবিলাক হৈ আছে কাণ্ড অসমখনত সেইখিনি যাতে মুক্ত হয় লগতে যিহেতু আমি আজি নাৰীৰ অনুষ্ঠান বিশেষভাৱে মহিলাৰ অনুষ্ঠান আমি কিন্তু বিচাৰিম যে মহিলাখিনি নিৰাপত্তা হওক কাৰণ মহিলা নিৰাপত্তাৰ ক্ষেত্ৰত কিন্তু এই চৰকাৰে হওক বা আগৰ চৰকাৰে হওক বা যি চৰকাৰে আছিলে তেওঁলোকে কিন্তু সেইধৰণে ভূমিকা পালন কৰিব পৰা নাই যিবিলাক আঁচনিৰ ক্ষেত্ৰত এইসকলে হয়তো নাজানো পাইছেনে নাই কিন্তু আঁচনিবিলাক কিন্তু এতিয়াও মহিলাসকলে সম্পূৰ্ণভাৱে লাভ কৰা নাই গতিকে এচামে পাইছে এচাম হয়তো ৰৈ গৈছে গতিকে মই বিচাৰোঁ যে কোনোবাই মোদী চৰকাৰ বিচাৰে কোনোবাই কংগ্ৰেছ চৰকাৰ বিচাৰে আমাৰ একো নাই যোন চৰকাৰে আহে আমাৰ মাত্ৰ কথা হৈছে যে যিখন চৰকাৰে আহে ৰাইজৰ হৈ কাম কৰে ৰাইজ উপকৃত হৈ আছে নম্ৰতা আমি কথা আগবঢ়াই লৈ যাম যিহেতু অনুষ্ঠান বহুকেইটা আছে সকলো অপেক্ষা কৰি আছে প্ৰিয়াংকা গতিকে আমি পিছৰ অনুষ্ঠানৰ মাজলৈ আহিছোঁ আৰু অকণমান নিৰ্বাচনৰ কথা পাতিলে আমি দেখোঁ যে বহুত ছিৰিয়াছ হৈ যায় আমি নিৰ্বাচনৰ কথা পাতিবই লাগিব কিন্তু এতিয়া আমি
এটা গান শুনি লওঁ গান শুনি লওঁ ইয়াত বহুত মহিলা আছে তেওঁলোকে দিহা নাম বিয়া নাম লৈ পেলাই বহুত সাজু কৰি ৰাখিছে নামৰ কথা গতিকে নাম আমি শুনি লওঁ এটা বাইদেউ যেতিয়া অৰগেনাইজ কৰিছে আপোনাৰ ওচৰলৈ আহিছে এটা কি আছে কেনে ধৰণৰ কি কি অনুষ্ঠান লৈ আহিব আমি সকলো মহিলাকে দিহা নামৰ এটা অনুষ্ঠান কৰিবলৈ আমি অনুৰোধ কৰিছো বিহুৰ শুভেচ্ছা জনাইছো সকলো দৰ্শকে আৰু দৰ্শকৰ লগতে ইয়াত উপস্থিত থকা সকলোকে বিহুৰ শুভেচ্ছা জনাইছো আপোনালৈও বিহুৰ শুভেচ্ছা জনালো ধন্যবাদ আৰু আপুনিটো খুব এক্টিভ হয় গানে গানে হওক নৃত্যই হওক আপোনাক পিছ পেলাব নোৱাৰি দেখিছো আৰু এতিয়া আপোনাৰ গান এটা শুনো বিহুৰ গান এটা অ এতিয়া বিহু গান গাব নোৱাৰি নহয় গোটেই ৰাইজ আছে নহয় প্ৰথম আগধৰি দিহা নাম কেইটা দিলো ঠিক আছে আচ্ছা দিহা নাম দিহা নামৰ মাজলৈ যাওঁ আচ্ছা ঠিক আছে গোটেই একেলগে নাচো জয় জয় ব্রত ডবা বৈকুণ্ঠ দুতয় সেই স্থানে নিজ গুরু ভৈলন্ত ভকতক নামে রে মহিলা
ঠিকে আছে ভাল লাগিলে আৰু হ'ব দিয়ক ঠিক আছে আমি এতিয়া বিহু নাম বিহু নৃত্য কৰিব আমি সাজু হ'ব বিহু সময় বিহু নৃত্য কিছু সময় পিছতে আমি বিহু নৃত্যৰ মাজলৈ যাম কিন্তু পাপৰি দুই এটা কথা সুধিয়ে লওঁ নিশ্চয় কেইটামান কথা আমি সুধি লওঁ আপোনালোকৰ ইয়াত যিহেতু এইমছখন আহি আছে গতিকে আপোনালোকৰ যথেষ্ট সুবিধা হ'ব এই ক্ষেত্ৰত নিশ্চয় হ'বনে আপোনালোকৰ সুবিধা এইমছখন হোৱাৰ পৰা কিমান ভাল লাগিছে বাৰু এইমছখন অহাক লৈ আমাৰ ওচৰতে এইমছখন অহাৰ কাৰণে অকল আমাৰ চাংচাৰীবাসীয়ে নহয় আমাৰ সকলো উত্তৰ পূৰ্বাঞ্চলৰ অঞ্চলৰ সকলো লোকে উপকৃত হ'ব কাৰণ আমাৰ ইয়াতে আমাৰ গাঁৱত এই অঞ্চলত বহুতো দুখীয়া নিচলা লোক আছে যদি তেওঁলোকৰ কিবা ডাঙৰ এটা অসুখ হৈ যায় মাটি বাৰী যাতে বিক্ৰী কৰিব নালাগে আমাৰ ওচৰতে এইমছখন হ'ল তেওঁলোকে তৎক্ষণাত সেই সুবিধাটো ল'ব পাৰিব সেইকাৰণে নথৈ আনন্দিত হৈছোঁ আৰু বহুতো শিক্ষিত ল'ৰা ছোৱালীয়ে মহিলাসকলে আমাৰ এই চৰকাৰৰ পাঁচ বছৰীয়া কাৰ্যকালক লৈ সন্তুষ্ট নহয় জানো হয় হয় সকলোৱে একেমুখে সকলোৱে আৰু যিখিনি আঁচনিৰ কথা কৈছে সকলো পাইছে আপোনালোকে আমি বৰ্তমান পাইছোঁ কিবা কাৰণে কিছু কিছু পাইছোঁ আৰু কি কি পোৱা নাই পাইছোঁ সব আঁচনি পোৱা নাই কিছু কিছু পাইছে কিন্তু পাৰ তাহালে আৰু পাবলৈ মানে হেৰি আমি পাম বুলি ভাবি আছোঁ কি পাওঁ গেছি কি পোৱা নাই হেতু কওক মই পাই মই গোটেইখিনি পাইছোঁ গেছ পাইছোঁ বৃদ্ধ পেঞ্চনখিনি পাইছোঁ এইবাৰ তাৰ পৰা আকৌ গেছ পোৱা নাই ঘৰ পোৱা নাই আৰু এইফালে আমি এক টকা চাউল এইবাৰ পাইছোঁ কি পোৱা নাই বুলি কিন্তু উজ্বলা উজ্বলা গেছৰ আঁচনিটো সকলোতে সফল ৰূপায়ণ হৈছে বুলি কোৱা হৈছে কিন্তু পোৱা নাই এতিয়ালৈকে পোৱা নাই দুবাৰ দিলো কাগজ মানে কি কাৰণে পোৱা নাই কত গাফিলতি ৰৈ গৈছে কি হৈছে এতিয়া বহুতো আঁচনিৰ কথা কৈছে যে ইয়াত সকলোখিনি পাইছে কিন্তু এতিয়া আপোনালোকৰ মুখেৰে কৈছে গেছবিলাক দি আছে সেইবিলাকতো আমি পোৱা নাই তিনিবাৰ মানে আমি কাগজ দিলোঁ এতিয়ালৈকে পোৱা নাই ঘৰ যে আহি আছে আমিতো ঘৰ পোৱা নাই এবাৰ কি বিচাৰে কাৰ হ'ব লাগে কোনে চৰকাৰ গঠন কৰিব আমি বিজেপিয়ে আমি বিজেপি আমি গুৰুটোৱে বিচাৰে লাগে আমাৰ মোদী চৰকাৰে বিচাৰোঁ আৰু আমি মোদী হ'লে ভাল হয় আৰু বস্তু সুবিধাখিনি পায় আৰু সকলোৱে যিখিনি বৰ্তমান পাই আছে আৰু যাতে ভৱিষ্যতে তাতকৈ বেছি পায় সেইখিনি আৰু আমাৰ কামনা আৰু আচ্ছা যিয়ে হওক নহওক যিটো বুজিলোঁ আমি ইয়াত আহি পেলাই যি পাইছে যি নাপাইছে সেইটো লৈ তেওঁলোকৰ অকণো দুখ নাই মুঠতে আহিব লাগে ঠিক আছে আমি তেনেহ'লে নিৰ্বাচনৰ কথা এনেকৈ পাতি থাকিম মাজে সময়ে আমি এনেকৈ আলোচনা কৰিম কিন্তু এইবাৰ আমি বিহু নৃত্য এটা চাই লওঁ আৰু এটা কথা ইয়াত আপুনি কৈছিলে নেকি ইলেকশ্যনৰ কাৰণে গান এটা ৰেডি কৰি ৰাখিছে এতিয়া নিৰ্বাচনী সময়ত নিৰ্বাচনী গানটো এটা শুনি লওঁ ৰাইজ সকল পাহৰি না যাবা এই কথাহে না যাবা এই কথাহে পদুম ফুলৰ ছবিত ফুটি জয়যুক্ত কৰিবাহে কেন্দ্ৰত আছে মোদী চৰকাৰ অতিৰজন জনাইহে অতিৰজন জনাইহে ঐ অসমতো আছে সৰ্বা বিজেপি চৰকাৰহে ৰাইজসকল পাহৰি না যাবাই কথাহে না যাবাই কথাহে পদুম ফুলৰ ছবিত ফুটি জয়যুক্ত কৰিবাহে ধন্যবাদ আমাৰ একদম নিৰ্বাচনী সভাত ভাগ লোৱা নিচিনাই লাগিছে ঠিক আছে আমি পিছত শুনিম ভালকৈ আপোনাৰ তাৰ পৰা কিন্তু এগৰাকী লোকগীত গাবলৈ এগৰাকী মহিলা আছে ও হালকি চুটি হালকি কোন দেশে যাবি ও আমাৰ দেশে যাবি হালকি আইকেলাক পাবি ও হালকি চুটি হালকি কোন দেশে যাবি ও আমাৰ দেশে যাবি হালকি আইকেলাক পাবি ও হালকি ও সাউন্দেহ
বরার অধীন করি ও হালকি ছুটি হালকি কোন দেখে যাবি ওই আমার দেখে যাবি হালকি আইকে লাগ পাবি ও হালকি ও বাইখে সই মা জবানরি নদী ভরা পানি নদী ভরা পানি ও হলে সই মা জবানরি ধুলাই উড়ুয়াই ও হালকি সুতি হালকি কোন দেখে যাবি ও আমার দেখে যাবি হালকি আইকে লাগ পাবি ও আমার দেখে যাবি হালকি আইকে লাগ পাবি ধন্যবাদ ধন্যবাদ বঢ়িয়া খুব সুন্দর হয়েছে আর একটা কথা আজি আমার এই অনুষ্ঠানটা আমি আহিছো আমি নারী শক্তি নারী সকলের মনের কথা আমি জানিবলৈ আহিছো জানাবলৈ আহিছো আপনার যিকোনো সমস্যা যিকোনো অভিযোগ বা যিকোনো হাহি ফুর্তি সকল কথা আমার মুক্ত মনে কব পাৰিব আর সকলে আর যদি কিবা কব খুঁজিছে কব পাৰিব আমি গান শুনিম নৃত্য গীত আমার চলি থাকিব মাঝে মাঝে আমার আড্ডাও চলি থাকিব এনেকৈ আর কিবা আছে নাকি কবলগিয়া কারোবার নারীয়ে নারীয়ে ঘরখনের পৰা সমস্যার পৰা আদি কৰি গোটেইখিনি নারীয়ে সমাধান কৰিব লাগে বর্তমান সমস্যা যেটো পুরুষৰ যদিও আমি এটা উচ্চ আসনত রাখিছো তথাপিতো আমি জানো যে নারী লাউ যিমান ডাঙৰ হলেও পাতৰ তলত হয় তথাপিতো আজি এনেকুৱা এটা উদ্ধত গৈ আছে নারী সমাজখন যে ত্যাগৰ প্রতীক হিসাবে নারীয়ে প্রত্যেকটো মুহূর্ততে প্রত্যেকজন সমাজকর্মী হিসাবে প্রত্যেকৰ লগতে সহযোগ কৰি একদম বাচ্চাৰ পৰা আমি যিমানখিনি ঘৰুৱা যিমানখিনি সমস্যা সমাধান কৰিব লাগে তার বাহিরেও সমাজখনত ওলাই আহি যিখিনি আমি কাম কৰিব পাৰিছো সেইখিনি ক্ষেত্রত আমি নিজেই আজি মানে গৌরবান্বিত কৰিছো যে পিছৰ উঠি অহা চামক আমি যাতে এই নারী সজাগতার জৰিয়তে তেওঁলোকক এটা মানে ভাল এটা উপদেশ এটা দিব পাৰো আমাক যাতে ফলো কৰিব পাৰে তেওঁলোকে আৰু এতিয়া আমি যিমানে নারী সকলে ওলাই আহি ঘৰত কাম বাহিৰত কাম সকলো কৰিব পাৰে পুৰুষসকলক এদিন ঘৰখন গটাই দিলে কি হয় নিজে ভাত বনাই থৈ আহিলে ভাত কেতিয়া বাৰী হ'ব নোৱাৰে সংগীতা সংগীতাই খুব ধুনীয়া নাচিছে খুব ভাল লাগিছে তোমালোকে চাই থাকিলা না নাচিলা লগত সংগীতাৰ লগত সংগীতা না অংকিতা সংগীতা আর এইজনী অকণমানি চাও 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 কিবা এটা নাচিবা নেকি ঠিক আছে আপনাদের নিশ্চয় উপভোগ করলে অকণমানি এজনী নাচিলে আর এতিয়া সাজু হয়ে আছে দিহা নামৰ বাবে Thank you.
largest news.